যে সমাগত দুর্গাপূজা, দুর্গাপূজালে মাজত মাত্র কেইটামান দিন আছে, কিন্তু দুর্গাপূজার সময়ত বতরে বিধি পথালি দিব নেকি? যেহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে এলার্ট জাৰি কৰিছে, বহুকেইখন জিলাৰ বাবে এলার্ট আছে, হয়তো বৰষুণ পৰিব দুর্গাপূজার সময়ত। যেহেতু 4 অক্টোবৰলৈ ইতিমধ্যে য়েলো এলার্ট জাৰি কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত, মহালয়া দিনাও যথেষ্ট বৰষুণ পৰিব বুলি জানিব পৰা গৈছে। গতিকে আপোনাৰ জিলাখনত বৰষুণ পৰিব নে নাই সেয়া আপুনি জানি ল'ব পাৰিব। 4 অক্টোবৰ পৰ্যন্ত ৰাজ্যত হ'ব মুষলধাৰ বৰষুণ, ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে য়েলো এলার্ট জাৰি কৰা হৈছে। দুর্গাপূজার সময়ত হব পারে এইবার ধারাসার বরষুণ, যেহেতু এইকেইদিন দেখবলে পাওয়া গেছে বতর বিজ্ঞান কেন্দ্রের সতর্কবাণীর পিছতে ধারাসার বরষুণ অব্যাহত আছে রাজ্যের বিভিন্ন প্রান্ত। বঙ্গোপসাগরত ঘূর্ণি বতাহ সৃষ্টি হওয়ার আশঙ্কা করা হয়েছে, গতিকে অসমতো ইয়ার প্রভাব পড়িব পারে। রাজ্যের বহুকেইখন জিলালত জারি করা হয়েছে ইয়েলো এলার্ট জারি করা হয়েছে বিভিন্ন প্রান্ততে, বতরে কাল রূপ ধারণ করব পারে। হয়তো দুর্গাপূজার এবার প্রচন্ড ধুমুহা বরষুণ হব পারে। বৰপেটা, কামৰূপ মহানগৰ, কামৰূপ গ্ৰাম্যতো প্ৰচণ্ড ধুমুহা বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে। দৰঙত জাৰি কৰা হৈছে, মৰিগাঁও, পশ্চিম কাৰ্বি আংলঙতো জাৰি কৰা হৈছে ইতিমধ্যে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে, বৰষুণ পৰিব দুৰ্গা পূজাৰ সময়ত। নগাঁও, শোণিতপুৰ, বিশ্বনাথ, কাৰ্বি আংলঙতো জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। গতিকে সতৰ্ক থাকক, সাৱধানতা আপুনি অৱলম্বন কৰক। গোলাঘাট, যোৰহাট, মাজুলী, লখিমপুৰতো য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে, বতৰৰ কালৰূপ দেখিবলৈ পোৱা যাব বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰিছে। ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়াত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। ধেমাজিতো জাৰি কৰা হৈছে, ডিব্ৰুগড়, তিনিচুকীয়া পৰ্যন্ত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। 3 অক্টোবৰত গোৱালপাৰা, ধুবুৰী, বঙাইগাঁৱত প্ৰচণ্ড ধুমুহা বৰষুণ হ'ব, যিহেতু আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগৰ পৰাই বিভিন্ন প্ৰান্ততে বৰষুণ অব্যাহত আছে। কোকৰাঝাৰ, চিৰাং, শোণিতপুৰ, নগাঁও জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট, খুব বৰষুণ পৰিব। আৰু কাইলৈ যিটো মহালয়া, কাইলৈ মহালয়াতো হয়তো বৰষুণ পৰাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে এলাৰ্ট জাৰি কৰিছে, মহালয়াতো বিধি পথালি দিব পাৰে বতৰে। বতৰে মহালয়াৰ দিনাখনো বিধি পথালি দিব পাৰে, বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে। এয়া 4 অক্টোবৰ পৰ্যন্ত ৰাজ্যত হ'ব মুষলধাৰ বৰষুণ, এয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে য়েল্ল' এলাৰ্ট জাৰি কৰিছে। সাৱধান থাকক, কোন কোন প্ৰান্তত প্ৰচণ্ড ধুমুহা বৰষুণ হ'ব, আৰু যিহেতু আজি নিশালৈ অধিক ভয়ংকৰ হোৱাৰ সম্ভাৱনা আছে, 1 তাৰিখে যিহেতু এয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে, কোন কোন প্ৰান্তত বা কোনকেইখন জিলাত প্ৰচণ্ড ধুমুহা বৰষুণ আজি নিশালৈ হ'ব পুনৰবাৰ জনাই আছোঁ। তিনিচুকীয়া, ডিব্ৰুগড়, ধেমাজি, লখিমপুৰ, মাজুলী, শিৱসাগৰ, চৰাইদেউ, যোৰহাট, গোলাঘাট, কাৰ্বি আংলং, হোজাই, বিশ্বনাথ, শোণিতপুৰ, ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, ৱেষ্ট কাৰ্বি আংলং, কামৰূপ মেট্ৰ', কামৰূপ ৰুৱেলত হ'ব, নলবাৰীত হ'ব, বৰপেটা, গোৱালপাৰা, বঙাইগাঁও, ধুবুৰী। আৰু আপুনি জনাব পাৰিব কমেণ্টৰ সহায়ত আজিৰ দিনটো কেনেদৰে পাৰ হৈছে বা বৰষুণ পৰিছে নেকি, আপুনি কমেণ্টৰ সহায়ত জনাব পাৰিব। আৰু কাইলৈ দিনটোত যদি চাবলৈ যায়, কাইলৈ বৰষুণ হ'ব ধেমাজিত, হ'ব ডিব্ৰুগড়ত, হ'ব তিনিচুকীয়া, যোৰহাট, শিৱসাগৰত, হ'ব গোলাঘাটত, হ'ব কাৰ্বি আংলং, নগাঁও, হোজাইত, হ'ব ৱেষ্ট কাৰ্বি আংলঙত, হ'ব ডিমা হাছাওত, হ'ব কাছাৰত, হ'ব হাইলাকান্দি, কৰিমগঞ্জত, হ'ব বৰপেটা, ইফালে নলবাৰীত, হ'ব গোৱালপাৰা, বঙাইগাঁও, কোকৰাঝাৰ, ধুবুৰী পৰ্যন্ত প্ৰচণ্ড ধুমুহা বৰষুণৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰিছে। 3 তাৰিখৰ দিনটোত যদি আপুনি চাবলৈ যায়, 3 তাৰিখে প্ৰচণ্ড ধুমুহা বৰষুণ তিনিচুকীয়াত হ'ব, ডিব্ৰুগড়ত হ'ব, ধেমাজি, লখিমপুৰ, কাৰ্বি আংলঙত হ'ব, বিশ্বনাথ, নগাঁও, শোণিতপুৰত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, নগাঁৱতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, হোজাইত প্ৰচণ্ড ধুমুহা বৰষুণ হ'ব, ৱেষ্ট কাৰ্বি আংলঙত হ'ব, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, নলবাৰী, বৰপেটা, গোৱালপাৰা, বঙাইগাঁৱত হ'ব, চিৰাঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, বঙাইগাঁও এটা প্ৰান্তটো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, কোকৰাঝাৰত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, ধুবুৰীতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। গতিকে এইবাৰ দুৰ্গা পূজাৰ সময়ত বতৰে দিব বিধি পথালি। 4 তাৰিখৰ দিনটোত যদি আপুনি চাবলৈ যায়, 4 তাৰিখে হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ তিনিচুকীয়া, ডিব্ৰুগড়, ধেমাজি, লখিমপুৰ, কাৰ্বি আংলঙত হ'ব, নগাঁৱত হ'ব, বিশ্বনাথত হ'ব, হোজাইত হ'ব, ডিমা হাছাও, কাছাৰ, ৱেষ্ট কাৰ্বি আংলঙত হ'ব। আনফালে আকৌ বাক্সা, বজালী, বৰপেটা, গোৱালপাৰা, বঙাইগাঁও হ'ব, চিৰাঙত হ'ব, কোকৰাঝাৰ, ধুবুৰী পৰ্যন্ত প্ৰচণ্ড ধুমুহা বৰষুণ 4 তাৰিখলৈ হ'ব। গতিকে বতৰে ইয়াৰ বিধি পথালি এবাৰ দুৰ্গা পূজাৰ সময়ত দিব, যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী, শেহতীয়া সতৰ্কবাণীৰ পিছতে ধাৰাসাৰ বৰষুণ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে অব্যাহত আছে। গতিকে আপুনিও সাৱধানতা অৱলম্বন কৰক। কাইলৈ যিহেতু মহালয়া দিনটোতো বতৰে বিধি পথালি দিয়াৰ সম্ভাৱনা ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰিছে। গতিকে 4 অক্টোবৰ পৰ্যন্ত ৰাজ্যৰ বিভিন্ন প্ৰান্ততে হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। সাৱধানতা অৱলম্বন কৰক, সতৰ্কতা আপুনি অৱলম্বন কৰক, লগতে আজিৰ দিনটোত বতৰ কেনেকুৱা আছিল সেয়া আপুনি কমেণ্টৰ সহায়ত জনাওক। যিহেতু এইবাৰ দুৰ্গা পূজাত প্ৰচণ্ড ধুমুহা বৰষুণৰ এলাৰ্ট এয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰিছে। গতিকে বিভিন্ন প্ৰান্ততে, ৰাজ্যৰ বিভিন্ন প্ৰান্ততে হ'ব মুষলধাৰ বৰষুণ, আৰু আপুনি সতৰ্কতা অৱলম্বন কৰক, সাৱধানতা
সতর্কতা অবলম্বন করা গিয়া বতরে বিধি পথালি দিয়ার সম্ভাবনা আছে রাজ্যত 4 অক্টোবর পর্যন্ত মুখলধার বরষুণের এলার্ট জারি করা হয়েছে গতিকে কাইলৈ যেহেতু মহালয়ার প্রাক্ষণতে ইয়া বতর বিজ্ঞান কেন্দ্রের তরফের পৰা এলার্ট ইয়েলো এলার্ট জারি করেছে রাজ্য বিভিন্ন প্রান্ততে অরেঞ্জ এলার্টও জারি করা হয়েছে আর বঙ্গোপসাগর যে ঘূর্ণিবতা বঙ্গোপসাগর ঘূর্ণিবতার আশঙ্কা প্রকাশ করা হয়েছে যার ফলত অসমতো প্রভাব পড়ব আর অসমৰ বিভিন্ন প্রান্ততে অরেঞ্জ এলার্টও জারি করা হয়েছে গতিকে আজির দিনটোত বতরে কি রূপ ধারণ করেছে আপনার অঞ্চলত সে আপনি কমেন্টের সহায় জানাবলে নাপাহরব।